हेलो फ्रेंड्स আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো আৰু এতিয়া সময় হৈছে ৰাতি কেটা বাজিলো 8টা বাজিব হৈছে মই পাৰ্লাৰ বন্ধ কৰিব লৈছো এতিয়া আমি ক'ত যাম গণেশগুৰি যাম ন গণেশগুৰি যাম আৰু এফালে খাই আছে বিস্কুট চক্কি বিস্কুট খাই আছে ৰবা দিয়া মোৰ পাৰ্লাৰত আহিলৈ মোক নিবলাই খাই আছে বিস্কুট এইটো এই 10 টকীয়া যে 50-50 বিস্কুটটো বহুত ভাল লাগে খাবলৈ এটো বিস্কুট খাই আছে আৰু এতিয়া আমি যাম গণেশগুৰি এখন ট্ৰেইনৰ দোকানত যাম তাত মোৰ কাপোৰ এজোৰ চিলাব দি থোৱা আছে আজি বহুত দিন হ'ল 2 তাৰিখে দিব লগা আছিল কিন্তু আনিব যাব সময় পোৱা নাই সেইকাৰণে যোৱাই হোৱা নাই আৰু এতিয়া যাও গণেশগুৰিৰ পৰা ৰুমত যাম আৰু আমি এতিয়া সন্ধিয়া টাইম কৰ মানে এতিয়াৰ পৰা ৰাতিলৈকে হোৱালৈকে কি কৰো নকৰো সকলোখিনি দেখুৱাই থাকিম ভিডিওটো একেবাৰে শেষলৈকে চাই থাকিব আৰু একেবাৰে শেষত কেনেকুৱা পালে কমেন্ট কৰি জনাব তেন্তে বলক আজিৰ ভিডিওটো আৰম্ভ কৰো এতিয়া পপকৰ্ন খাই মাংস বনাই থাকিম আৰু এখেতক মই দিয়াই নাই পপকৰ্ন অলপ দি থৈ আহোঁ নহ'লে আকৌ অকলে খালি বুলি ক'ব নহয় পিছত হেৰা খোৱা নে বস্তু এটা আনিছোঁ খাবা নোখোৱা তোমাৰ বাবে মাংস বনাবৰ কাৰণে মই প্ৰথম কেৰাহীখনত অলপ তেল দি লৈছোঁ আৰু তেলখিনি গৰম হোৱাত মই ইয়াতে দি দিছোঁ অলপমান জিৰা আৰু এতিয়া জিৰাখিনি ভালদৰে ফুটি উঠাত মই তাতে পিঁয়াজ দি দিছোঁ পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজি লৈছোঁ আৰু তাৰ পাছতে এতিয়া মই ইয়াতে দি দিম মাংসখিনি এতিয়া মই মাংসখিনি ভালদৰে এবাৰ লৰাই লৈছোঁ আৰু তাৰ পাছতে মই ইয়াত দিছোঁ প্ৰয়োজন অনুসৰি হালধি সোৱাদ অনুসৰি নিমখ এতিয়া মই গোটেইখিনি ভালদৰে এবাৰ মিক্স কৰি লৰাই লৈছোঁ আৰু তাৰ পাছতে মিডিয়াম ফ্লেমত মই মাংসখিনি অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম
মই এতিয়া মাংসখিনি অকণমান সময় ভাজি ল'লোঁ আৰু দেখিছে মোৰ মাংস কালাৰটো অকণমান চেঞ্জ হ'বলৈ ধৰিছে আৰু এতিয়া মই ইয়াতে দি দিছোঁ 1 চামুচ আদা নহৰু পেষ্ট। আদা নহৰু পেষ্টটো দি মই এতিয়া আকৌ অকণমান সময়ৰ কাৰণে ধুনীয়াকৈ মাংসখিনি ভাজি ল'ম। এতিয়া মোৰ মাংসখিনি ধুনীয়াকৈ ৰঙচুৱা হৈ আহিলে আপোনালোকে দেখা পাইছে। এতিয়া মোৰ মাংসখিনি ফ্ৰাই কৰা হৈ গ'ল আৰু এতিয়া মই ইয়াতে দি দিম লাই শাকখিনি। লাই শাকখিনি মই দীঘল দীঘলকৈ ছিঙি লৈছোঁ, কুটি লোৱা নাই। মই এনেকৈ দীঘল দীঘলকৈ ছিঙি দিলে খাই বেছি ভাল পাওঁ, সেইকাৰণে মই এনেকৈয়ে দিছোঁ। এতিয়া মই লাই শাকখিনি দিয়াৰ পাছত গেছটো মিডিয়াম ফ্লেমত ৰাখি ধুনীয়াকৈ আকৌ অকণমান সময়ৰ কাৰণে ভাজি ল'ম, যাতে লাই শাকৰ পানীটো শুকাই যায় আৰু লাই শাকখিনি মাংসখিনিৰ সৈতে মিলি যায়। এয়া মোৰ এতিয়া মাংস আৰু লাই শাক ৰেডি হৈ গ'ল। দেখিছে লাই শাকখিনি মাংসখিনি কিমান ধুনীয়াকৈ সামৰি লৈছে দেখিছে, আৰু খাবলৈ চাগে বহুত টেষ্টি হ'ব। মই এতিয়ালৈকে টেষ্ট কৰা নাই বাৰু, অলপ পাছত খাই চাম। আৰু ইফালে মই পাতি থৈছোঁ গৰম পানী, যিহেতু এতিয়া ঠাণ্ডা দিন আহি আছে, গতিকে আমি এতিয়া একেৰাহে গৰম পানীয়ে খাওঁ, আমি ঠাণ্ডা পানী একেবাৰে নাখাওঁ। আৰু মাংসখিনিত এতিয়া মই দি দিছোঁ অলপমান ধনিয়াখিনি মই কুটি দিয়া নাই, এনেকৈ ছিঙিয়েই দিছোঁ। আৰু মোৰ মাংস এতিয়া ৰেডি হৈ গ'ল। ধুনীয়াকৈ গোটেইখিনি এবাৰ মিক্স কৰি লৰাই দিম আৰু তাৰ পাছতে গেছটো বন্ধ কৰি অলপ টাইমৰ কাৰণে ঢাকি ৰাখি দিম। মই লাই শাকখিনি দিয়াৰ পাছতে ইয়াতে 3টামান কেঁচা জলকীয়াও দি দিছিলোঁ, সেয়া ভিডিঅ' কৰা নহ'ল। আৰু দেখিছে কিমান ধুনীয়া হৈছে। গাহৰিৰ লগত যে লাই শাক বহুত টেষ্টি হয় খাবৰ কাৰণে। আপোনালোকে কোনে কোনে খায় বাৰু কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আমি যে এনেকৈ গাহৰিৰ লগত লাই শাক ভাজি খাই বহুত বেছিয়ে ভাল পাওঁ। লাই শাকৰ ছিজনত যদি গাহৰিৰ লগত লাই শাক নাখাওঁ তেন্তে কিবাচোন ভালেই নালাগে। এতিয়া মই ৰেডি কৰি আছোঁ আমাৰ ভাতৰ কাঁহীখন, আৰু আজি আমাৰ ভাতৰ লগত আছে আলু পিটিকা, লাই শাক আৰু গাহৰি, যিটো নেকি মই আপোনালোকক দেখুৱাইছোঁ কেনেকৈ বনাইছোঁ, আৰু আছে দাইল। হেল্ল' ফ্ৰেণ্ডছ, আমি বৰ্তমান ভাত পানী খাই বৈ আজৰি হ'লোঁ আৰু মাংস খাবলৈ বহুত বেছিয়ে টেষ্টি হৈছিলে। আৰু অথনি যে মই গণেশগুৰি গৈছিলোঁ কাপোৰযোৰ আনিবলৈ, সেইযোৰ হৈছে এইযোৰ। গতিকে এতিয়া ব্লাউজটো জোখৰ হয়নে নহয় বুলি মই পিন্ধি চাইছিলোঁ। ব্লাউজটো বহুত ধুনীয়া ফিটিং হৈছে আৰু ভাবিছোঁ কাপোৰযোৰ পিন্ধিছোঁৱে যেতিয়া আপোনালোককো এপাক দেখুৱাই দিওঁ, নহয় জানো? কাপোৰযোৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰোঁ বুলি ভাবিছোঁ। যদিহে আপোনালোকে আমাৰ আজিৰ এই ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। যিসকলে আমাৰ চেনেলটো নতুনকৈ চাই আছে তেওঁলোকে প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব, যাতে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনসমূহ আগতীয়াকৈ পাই থাকে। তেন্তে আজিলৈ আহিছোঁ, আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। বাই বাই।